হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু ফিউচাৰ জব স্ক্ৰেক আজি এল চি এম আৰু এইচ চি এফৰ এটা ভিডিঅ' লৈ আহিছোঁ যিটো সকলো একজামৰ কাৰণেই বহুতেই ইম্পৰ্টেণ্ট টপিক হয় আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াত এল চি এম আৰু এইচ চি এফৰ কেইটামান শ্বৰ্ট ট্ৰিক দিয়া হৈছে সাধাৰণতে আমি এল চি এম যদি উলিয়াব দিয়ে এইটো ওৱান নাম্বাৰটো চাওঁ থ্ৰী ছিক্স ফিফটিন থাৰ্টি এইটো যদি এল চি এম উলিয়াব দিয়ে আমি কেনেকৈ উলিয়াম আমি উলিয়াম থ্ৰী ডি এটো থ্ৰিক যাব একবাৰ ছিক্সত যাব দুবাৰ ফিফটিনত যাব ফাইভ বাৰ আৰু থাৰ্টিক যাব টেন বাৰ তাৰপিছত আকৌ টুৰে কৰিম টুৰে টুক ওৱান বাৰ যাব আৰু টেনক ফাইভ বাৰ যাব তাৰপিছত আকৌ ফাইভেৰে কৰিব লাগিব ফাইভেৰে ফাইভক ওৱান বাৰ এইপিনে ফাইভক ওৱান বাৰ কটা যাব আৰু থ্ৰী ইন্টু টু ছিক্স ছিক্স ইণ্টু ফাইভ থাৰ্টি গতিকে ইয়াৰ এল চি এম হ'ব থাৰ্টি কিন্তু আমি এনেকৈ উলিয়ালে টাইমটো বহুত গুচি যাব গতিকে ইয়াৰ এলচিয়াম আমি শ্বৰ্ট ফ্ৰিক্সত উলিয়াম ইয়াৰ যদি এলচিয়াম উলিয়াব দিয়ে তেন্তে চবচে ডাঙৰ নম্বৰ যোনটো হয় সেইটো যদি বাকী সৰু নম্বৰকেইটাৰে বাকী যিকেইটা নাম্বাৰ আছে গোটেইকেইটা নাম্বাৰ হৰণ যায় এইটো নাম্বাৰ ডাঙৰ হয় ইয়াৰ আৰু ইয়াত যদি থ্ৰী ছিক্স ফিফটিনেৰে ইয়াত হৰণ যায় তেন্তে ইয়াৰ এলচিয়াম হ'ব থাৰ্টি সেইটো একো কৰি থাকিব নালাগে ডাইৰেক্ট এনেকৈ উলিয়াই দিলে হ'ল দুই নম্বৰ আৰু এটা চাই লওঁ ইয়াত উলিয়াব দিছে থ্ৰী ফ'ৰ ফাইভ টুৱেণ্টি ইয়াত চবচে ডাঙৰ নম্বৰ বিছ কিন্তু বিছক তিনিৰে কটা নাযায় কিন্তু চাৰি আৰু পাঁচৰে যায় গতিকে চাৰি আৰু পাঁচটোক চাৰি আৰু পাঁচটোক ডাইৰেক্ট কাটি দিলোঁ এতিয়া তিনি আৰু বিচেৰে কটা যোৱা সংখ্যাটোৱেই এলচিয়াম হ'ব টুৱেণ্টি ইন্টু টু কিমান হয় ফৰ্টি হয় ফৰ্টিটোক তিনিৰে নাযায় টুৱেণ্টি ইন্টু থ্ৰী ছিক্সটি হয় ছিক্সটি কিহেৰে যায় তিনিৰেও যায় বিছেৰেও যায় গতিকে ইয়াৰ এলচিয়াম হ'ল ছিক্সটি তিনি নম্বৰটো চাই লওঁ ছেভেন থাৰ্টিন ফ'ৰটিন এইটো ইয়াত উলিয়াব দিছে ইয়াত ডাঙৰ নম্বৰ কোনটো হয় ফ'ৰ্টিন হয় আৰু ফৰ্টিনক ছেভেনেৰে কটা যায় গতিকে ছেভেনটো কাটি দিলেই হ'ল ফ'ৰ্টিনক ছেভেনেৰে কটা যায় ছেভেনটো কিন্তু থাৰ্টিনটোৰে কটা নাযায় আৰু থাৰ্টিনটো যিহেতু এটা প্ৰাইম নাম্বাৰ গতিকে থাৰ্টিনটোক একেৰে কাটিব পাৰি আৰু থাৰ্টিনক থাৰ্টিনেৰেহে কটা যায় গতিকে ইয়াত এনেকুৱা থাকিলে ডাইৰেক্ট থাৰ্টিন ইনটো ফৰ্টিন এইটো মাল্টিপ্লাই কৰি দিলে যিটো হ'ব সেইটোৱেই এলচিয়েম হ'ব ইয়াৰ এনচাৰ হ'ল কিমান ওৱান এইট্টি টু নেক্সট এইচ চি এফ কেনেকৈ উলিয়াই এইটো চাই লওঁ এইচ চি এফ হায়েষ্ট কমন ফেক্টৰটো ইয়াত উলিয়াব লাগিব ইয়াত ফাৰ্ষ্টটো দিয়া আছে ফাইভ ফিফটিন টুৱেণ্টি ইয়াত চবচে সৰু নম্বৰটো চাব লাগিব আৰু এই সৰু নম্বৰটোৱে যদি বাকী নাম্বাৰকেইটা ইয়াৰ সৰু নম্বৰ হ'ল ফাইভ আৰু বাকী নাম্বাৰ ইয়াত যদি ফিফটিন টুৱেণ্টি আছে টুৱেণ্টি ফাইভো থাকে বা থাৰ্টিও থাকে গোটেইকেইটাক কটা যাব গতিকে ইয়াৰ এইচ চি এফ হ'ব ফাইভ আৰু এটা চাই লওঁ ইয়াত আছে এইট টুৱেণ্টি টুৱেণ্টি এইট ফ'ৰ্টি ফ'ৰ ইয়াত সৰু নম্বৰ কোনটো এইট কিন্তু এই সৰু নম্বৰটোৱে গোটেইকেইটা নাম্বাৰক কটা নাযায় তেনে তেনেকুৱা হ'লে কি কৰিব লাগিব সৰু নম্বৰটো কিহেৰে কটা যায় সেইকেইটা চাই ল'ব লাগিব এইটক টু আৰু ফ'ৰেৰে কটা যায় এইটেৰেতো বাকীকেইটা নম্বৰ এইটেৰে বাকীকেইটা নাম্বাৰক কটা নাযায় গতিকে ফ'ৰেৰে কটা যায় নেকি চাম ফ'ৰেৰে এইটক কটা যায় বিছকো কটা যায় টুৱেণ্টি এইটকো কটা যায় ফ'ৰ্টি ফ'ৰকো কটা যায় গতিকে ইয়াৰ এইচ এফ হ'ব ফ'ৰ আজিলৈ ইমানেই ভিডিঅ'টো যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ